মই সোণৰ সাবুস লৈ জন্ম হোৱা নাই মই নগাঁওতে খেলিম আমিটো আৰু সোণৰ সাবুস মুখত দি পেলাই জন্ম হোৱা নাই আমাৰ প্ৰত্যুত বৰ্ডৰৰ পাছতে নগাঁওক লৈ আকুৰকুজ ৰকিবুল হুছেইনো কলে ধুপুৰি নালাগে মই নগাঁও বিচাৰো মই নগাঁওৰ লোকেল আৰু বিভিন্ন মই এক্টিভিটিৰ জড়িত মোৰ কথাটো বিবেচনা কৰিব পাৰে নেকি মই এআইচিচি জনাম এটা সমষ্টিৰ পৰা মই একেধাৰে পাঁচবাৰ কৈ এইবাৰ প্ৰায় পঁচিছ বছৰৰ কাৰণে মই বিধায়ক হৈছোঁ আৰু সেই সমষ্টিটো এবাৰ নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত গতিকে মই তাত মই প্ৰাৰ্থিত্ব বিচাৰিছোঁ প্ৰতিবাৰে কৈ আহিছিলোঁ যে ধুবুৰীত মই প্ৰাৰ্থিত্ব প্ৰদান কৰা নাই কি কাৰণে ওলাইছে মই নাজানো গৌৰৱকো লাগে নগাঁও গৌৰৱৰ হৈ টিকট বিচাৰি দুভাগত বিভক্ত হ'ল নগাঁও এন এছ ইউ আই এফাকে প্ৰত্যুত বৰ্ডনক বিচৰাৰ পাছত এন এছ ইউ আইৰ ৰাজ্যিক সাধাৰণ সম্পাদক পংকজ বৰাৰ গোটে বিচাৰিলে গৌৰৱৰ প্ৰাৰ্থিত্ব আজি আমি চাবলৈ গ'লে সকলোৰে ইয়াত এই সমষ্টিটোত টিকেট বিচৰা অধিকাৰ আছে আৰু পুৰণি নগাঁও লোকসভাটোত প্ৰদীপ বৰদলঙীয়া এম পি আছিলে গতিকে তেওঁ বিচাৰিছে কিন্তু এতিয়া যোনটো নতুন নগাঁও লোকসভা হৈছে এই সমষ্টিটোত পুৰণা যি কলিয়াবৰ লোকসভাৰ সাংসদ গৌৰৱগৈ ডাঙৰীয়া তেখেতৰ অধীনস্থ তেখেতে কাম কৰা অধিক সমষ্টি হওক বা ব্লক হওক এই নগাঁও লোকসভাটোত সোমাইছে এই নগাঁৱৰ যিসমূহ সমস্যা আছে পৰৱৰ্তী সময়খিনিত সেই সমস্যাসমূহৰ সমাধান নহ'ল সেই সমস্যাখিনি তেওঁলোকে নিশ্চিতভাৱে সমাধান কৰিবলৈ গৌৰৱগৈ ডাঙৰীয়া মুঠতে সকলোকে লাগে নগাঁও নগাঁৱত স্থানীয় প্ৰাৰ্থী বিচাৰি এ আই চি চিলৈ আহ্বান জনোৱাৰ পাছত ৰকিবুলৰ কটাক্ষ এ আই ইউ ডি এফৰ নিৰ্বাচনৰ পূৰ্বেই হাৰ স্বীকাৰ কৰা বুলি বক্তব্য বিধায়ক আমিনুল ইছলামৰ লগতে সাংসদ বদৰুদ্দিন আজমলে ধুবুৰীত বৃহৎ ভোটত জয়লাভ কৰাৰ দাবী বিধায়কজনৰ ইমান দিনে কিন্তু কোৱা নাছিল যে মই ধুবুৰীত এপ্লাই কৰা নাই আজি এই কথাটো কোৱাৰ প্ৰয়োজন কিয় হ'ল তাৰমানে তেখেতসকলে নেগুৰ পেলোৱা যিটো স্বভাৱ ক্ষেত্ৰ এৰি পলায়ন কৰা যিটো স্বভাৱ স্পষ্ট হ'ল আৰু মৌলানা বদৰুদ্দিন আজমল চাহাবৰ বিজয় কোনেও ৰুধিব নোৱাৰে এইটো অনুধাৱন কৰিলে সমালোচনা কৰিব নেৰিলে কংগ্ৰেছৰ পৰা নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদেও গণভিত্তি নথকাৰ বাবেই ৰকিবুল হুছেইনে এনে কথা কোৱা বুলি সমালোচনা শ্বেৰমানৰ খালেক চাহাবক টিকেট দিব খোজা নাই কাৰণ ৰাইজৰ মাজত তেওঁৰ কোনো স্থিতি নাই ৰকিবুলক প্ৰক্ষেপ কৰিব আছে ৰকিবুল এনেই দেখাই শুনাই বহুত ডাঙৰ নেতা যেন লাগে বাস্তৱতো তেওঁৰ কোনো গণভিত্তি নাই তেওঁৰ কোনো গণভিত্তি নাই এতিয়া সেই চিটটোলৈহে খোৱা কামোৰা তেওঁলোকৰ ব্যক্তিগত কোনো অৰ্থতা নাই একেদৰে ৰকিবুল হুছেইনে দিশহাৰা হোৱাৰ বাবে এই সিদ্ধান্ত লোৱা বুলি অভিযোগ বিজেপিৰ বিধায়ক দিগন্ত কলিতাৰ ৰকিবুল হুছেইনৰ দৰে যদি এজন প্ৰভাৱশালী নেতা যদি ধুবুৰীত ইলেকশ্যন খেলিম বুলি তেওঁৰ নামো গ'ল তাতে আজি যদি তেওঁ চাৰেণ্ডাৰ কৰিছে তাৰমানে মই দেখিছোঁ যে কংগ্ৰেছ দলৰ নেতাসকল দিশাহাৰা হৈছে আচলতে হীনতাত ভুগিছে কি কৰিম কেতিয়াবা চাৰেণ্ডাৰ কৰে কেতিয়াবা পাৰ্টি এৰি গুচি যায় যদি সঁচাকৈ ধুবুৰীত ৰকিবুল হুছেইনক কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰে তেন্তে কংগ্ৰেছৰ এই সংঘাতে ল'ব ভয়ংকৰ ৰূপ কেমেৰাত সঞ্জয় পৰা আৰু অঞ্জন ডেকাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট